Namaskar Sagotam. Here is the intro here. Nam studio at my pranchal. এবার ভাইরাল হল এডিআরই প্রস্তকাকত সোশ্যাল মিডিয়াত প্রস্তকাকত ভাইৰালৰ গুৰুতৰ অভিযোগ মোবাইলে মোবাইলে ভিডিও আকাৰে ভাইৰাল হল প্ৰস্তকাকত দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পিডিএফ ফৰমেটৰ প্ৰস্তকাকতৰ বনোৱা হৈছিল ভিডিও কিন্তু স্পষ্ট হোৱা নাই পৰীক্ষাৰ আগত নে পাছত এই প্ৰস্তকাকত ভাইৰাল হল পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ কৰিছিল মোবাইল ফোন ইলেক্ট্ৰনিক সামগ্ৰী নিষিদ্ধ তলাশীৰ পাছতো ভাইৰাল হল এডিআৰইৰ প্ৰস্তকাকত পৰীক্ষাৰ সময়ত আনকি কৰ্তন কৰা হৈছিল সমগ্ৰ ৰাজ্যতে ইন্টাৰনেট সেৱা পৰীক্ষাৰ্থীক পৰীক্ষা কেন্দ্ৰৰ পৰা আনিবলৈ দিয়া হোৱা নাছিল প্ৰশ্নকাকত তাৰ পাছতো প্ৰশ্নকাকত কেনেকৈ ভাইৰেল হল হিয়া এটা নুবুজা হাতৰ হিচাপে পৰিগণিত হৈছে ADRE পৰীক্ষাৰ্থীক তালাসীৰ নামত নলবাৰীত সংঘটিত হল লজ্জাজনক কাণ্ড তালাসীৰ নামত যুৱতী আৰু মহিলা পৰীক্ষাৰ্থীক চলৱা হল আতিহ্য অন্তৰবাহ খুলি যুৱতীক তালাসী চলৱাৰ অভিযোগ নলবাৰীৰ বেলখৰত সংঘটিত হয় এই ঘটনা চাকৰিৰ পৰীক্ষা নে অগ্নি পৰীক্ষা চাকৰিৰ যোগ্যতা প্ৰতিপন্ন কৰিবলৈ গৈ নিজৰ সন্মানক বলি দিলে লাখ লাখ অসম দুহিতাই Hongskar, Atmabhiban, Hokolo Dhulisat Kori, Pohara Roto Arokhie, Jubotir Antorbahot Dile Hat. Porikha Kendror, Las Logakanto, Pohor Loyani, Tibro Khuf Prakash, Jubotir. Without our consent, Kunu Honor, Telecanuka Koribonware. Without consent, Hejon June Hog, male Hog, female Hog, Kune Amak Tenekatach Koribonware, Amar female Hog. So, I am যদি নিদেখ দিছিলে তেতিয়ালে আমাক জনাব লাগিছিলে যে এনেকুৱা নিদেখ আছে বাইদেউ আপোনালোকক হে কৰিব লাগিব আপোনাক কমফৰ্টেবল নে হেটো বস্তু কৰিব লাগিব ইমানখিনি খং উঠিছিলে ইমানখিনি মই লাজ পাইছিলো আত্মসন্মানত মই হেৰি পাইছিলো আঘাত পাইছিলো পৰীক্ষাৰ তালাসীৰ নামত মহিলা আৰক্ষীয়ে পৰীক্ষাৰ্থী যুৱতীৰ শ্লীলতা হানি কৰাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া টোলপাৰ লাগিছে সামাজিক মাধ্যমত ৰাজনৈতিক নেতায়ো ভৰ্ৎসনা কৰিলে এই জঘন্য কাণ্ড মুখ্যমন্ত্ৰী নিজৰ ওপৰত বিশ্বাস নাই গৃহ বিভাগৰ পুলিচৰ ওপৰত বিশ্বাস নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত বিশ্বাস নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস নাই সেই কাৰণে এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহুতে তেওঁক যদি গুটে কাপোৰৰ তলত হাত ভৰাই আতিহ্য চলোৱা যায় তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই কতো দেখা নাই মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চৰিকাই কাম কৰিছে এই কাৰণে কাৰো ওপৰত বিশ্বাস নাই কত কত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে দেওবাৰে ৰাজ্যজুৰি অনুষ্ঠিত হৈছিল ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া পৰীক্ষাৰ তালাসীৰ নামত এইখন অসমতে ঘটিল কতো নোহোৱা নঘটা আজব ঘটনা পৰীক্ষাৰ পূৰ্বে যুৱতীৰ শৰীৰ স্পৰ্শ কৰি বিব্ৰত কৰায় নহয় পৰীক্ষাৰ্থীসকলক মানসিক হাৰাশাস্তি চলালে অসম আৰক্ষীৰ মহিলা আৰক্ষী জোৱানে চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে কিদৰে শৰীৰৰ বিভিন্ন স্থানত হাত দি হাৰাশাস্তি কৰিছিল কিদৰে অন্তৰবাখৰ ভিতৰত হাত ভৰাই তালাচী চলাইছিল কিদৰে সকলোৰে সন্মুখত কাপোৰ ডাঙি তীব্ৰ অস্বস্তিত পেলাইছিল সেই সকলো কথা তীব্ৰ উস্মাৰে উল্লেখ কৰি নলবাৰীৰ এগৰাকী যুৱতীয়ে আপলোড কৰিলে বিতৰ্কিত ফেচবুক পোষ্ট দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ জেনেকে বডি টাচ কৰিছে হেতু বস্তু মোৰ মানে হজম নহল তেনেকে মই বুলি নহয় তাতে বহুত গৰাকী জিমান গৰাকী তাতে পৰিছে মহিলা গুটে কিজনে চাইছে মোৰ যেটো একদমই ভাল নাই লাগা কিন্তু কথা হৈছে তেখেতসকলে তেনেকে আমাৰ বডি চুবলৈ হাহক কত পালে যুৱতী গৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও কৰিলে একে অভিযোগ যুৱতী গৰাকীয়ে প্ৰশ্ন তুলিলে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি যদি দিছিল তেন্তে কিয় দিছিল আৰু যদি দিয়া নাছিল তেন্তে কোট অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ অনাগত পৰীক্ষা বিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন ভুক্তভোগী যুৱতীৰ একাংশ বেয়াৰ কাৰণে আপুনি একাংশ হাৰাসমেন্ট দিব নোৱাৰে কিছুমানে মুকু কৈ আছে যে এনেকে লখিমপুৰত হেই কৰিছে তোমাৰটো কিবা থাকিব পাৰে আৰে আপোনালোককটো আমি সহযোগে কৰিছো মই আধাতে গুছি নাই আহা ইমানখিনি খং উঠিছিলে ইমানখিনি মই লাজ পাইছিলো আত্মসন্মানত মই হেৰি পাইছিলো আঘাত পাইছিলো ৰাজ্যৰ আন বহু ঠাইতে এইদৰে তালাসীৰ নামত যুৱতীৰ শৰীৰৰ গোপন অংগ স্পৰ্শ কৰি শ্লীলতা হানি কৰিলে মহিলা আৰক্ষীয়ে নলবাৰীৰ বেলচৰৰ যুৱতী গৰাকীয়ে সামাজিক মাধ্যমত খুবৰ উদ্গীৰণ ঘটোৱাৰ পিছতে সামাজিক মাধ্যমত আন বহু যুৱতীয়ে ব্যক্ত কৰিছে নিৰ্লজ্জ অভিজ্ঞতাৰ কথা। ইফালে নলবাৰীৰ যুৱতী গৰাকীৰ মুকলি অভিযোগৰ পিছতে ঘটনাক লৈ তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে। সামাজিক মাধ্যমত অভিযোগ অনা যুৱতী গৰাকীৰ ঘৰত নিশাই উপস্থিত হল আৰক্ষীৰ এটা দল। ঘটনা সন্দৰ্ভত যুৱতী গৰাকীক সোধা পোছা কৰে আৰক্ষীয়ে। জিলা আয়ুক্ত ডিআইজি ইন্দ্ৰাণী বৰুৱাক তদন্তৰ দায়িত্ব দিয়াৰ পিছত সোমবাৰে জিলা আয়ুক্ত গৰাকীও যুৱতী গৰাকীৰ ঘৰত উপস্থিত হয়। যদিও মই ৰেঞ্জ ডিআইজি, ইয়াৰ আপুনি দেখিছে হেৰি ইয়াৰ এছপিও মহিলা, ময়ো মহিলা, ইয়াৰ ডিচিও মহিলা। আমি সেইটো তেওঁলোকৰ যিটো অভিযোগ সেইটো আমি গুৰুত্বৰে লৈছোঁ আৰু সেইটো কাৰণে আমি এনকুৱাৰীটো ভাল কৰিছোঁ। ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিদ্যালয়খনৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই। ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি মন্তব্য কৰিলে অধ্যক্ষগৰাকীয়ে। স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষ এই বিষয়ে জ্ঞাত নহয়, কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত গেটতে হৈছিলে আৰু আমাৰ ভিতৰত আমি আচলতে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ, পৰীক্ষাটো যাতে আমি সকলোৱে সম্পাদন কৰিব পাৰোঁ। ADRE পৰীক্ষাৰ নামত পৰীক্ষাৰ্থীক হাৰাশাস্তি কৰা যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই। অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শও হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উৎপল শৰ্মাই। নলবাৰীৰ পৰা কৈলাশ টেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। তো তাত কি হৈছিল, আমাৰ এক্সামৰ আগতে ট্ৰেকিং হৈছিল, তেনেকৈ সবকেইটা মানে চেণ্টাৰতে হয়। তো তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে। ADRE পৰীক্ষাৰ নলবাৰীৰ ঘটনাক লৈ ডিআইজিৰ প্ৰতিক্ৰিয়া। পৰীক্ষা কেন্দ্ৰটোত প্ৰায় সকলো প্ৰাৰ্থী মহিলা আছিল। অভিযোগ উঠা মহিলাগৰাকীক সোধপোছ কৰা হৈছে। তদন্তৰ প্ৰতিবেদন দিয়া হ'ব DGP জিপি সিঙক। চৰকাৰে এই ঘটনাক গুৰুত্ব সহকাৰে লৈছে। ডিআইজি ইন্দ্ৰাণী বৰুৱাৰ সংবাদ মাধ্যমত এই মন্তব্য। লোকে সকলোৱে জানে যে কালি ADRE পৰীক্ষা হৈছিলে আৰু এগৰাকী কেণ্ডিডেট নৱনীতা শৰ্মা তেওঁ ফেচবুক লাইভ আহি তেওঁ কিছু এলিগেশ্যনছ দিছিলে, মানে তেওঁক ফ্ৰিস্ক কৰোঁতে তেওঁ কমফৰ্টেবল নাছিলে আৰু সেই এইটো ফেচবুক লাইভ অহাৰ কাৰণে এইটো নিউজটো বহুত হেৰি হৈ গ'ল আৰু মোক এইকাৰণে এনকুৱাৰী কৰিব দিয়া হ'ল। এইটো আৰু এনকুৱাৰী ৰিপৰ্টটো মই গৈ DGP ছাৰক দিম। মই বেছিকৈ ক'ব খোজা নাই, খালি এইটোৱে ক'ব খুজিছিলোঁ যে সেই পাৰ্টিকুলাৰ চেণ্টাৰটোত ফিমেল কেণ্ডিডেটছে আছিলে, খালি দুইজনহে মেল আছিলে, বাকী চব ফিমেল আছিলে। 396 কেণ্ডিডেটছ আছিলে আৰু যেহেতু ফিমেল কেণ্ডিডেট আছিলে দুটা হাৰি আছিলে আৰু প্ৰপাৰ এনক্ল'জাৰ আছিলে। প্ৰপাৰ এনক্ল'জাৰৰ ভিতৰত আমাৰ যিটো নৰ্মেলি কৰে পৰীক্ষাত চেকিং আৰু ফ্ৰিস্কিং কৰা হৈছিলে আৰু যিসকলে কৰিছিলে তেওঁলোকক মই আজি ইয়াত সোধা পোছা কৰিলোঁ। যাৰ ওপৰত এলিগেশ্যনটো আহিছে তেওঁ ধৰি লওক আজি 19-20 বছৰ কৰিয়ে আছে আৰু এইটোৱে প্ৰথম পৰীক্ষা নহয়, চ' কৰি আছে। চ' এইখিনিয়ে মই এতিয়া গোটেই সকলোৰে ষ্টেটমেণ্ট ল'লোঁ আৰু এনকুৱাৰী ৰিপৰ্টটো মই DG ছাৰৰ আগত দিম। ADRE প্ৰশ্নকাকত ভাইৰেল হৈছিল ধেমাজিৰ পৰা। ধেমাজিৰ চিমেণ্ট চাপৰিৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হ'ল প্ৰশ্নকাকত। সন্দেহৰ আৱৰ্তত চৰকাৰে নিয়োগ কৰা কেমেৰা পাৰ্চন এটা বিশেষ মোবাইল নম্বৰৰ পৰা বিলাই দিয়া হৈছিল প্ৰশ্নকাকত। সন্দেহৰ আৱৰ্তত জনৈক শ্বৰীফুল নামৰ এজন লোক। ধেমাজি আৰক্ষীয়ে আৰম্ভ কৰিছে পেপাৰ ভাইৰেল কাণ্ডৰ অনুসন্ধান। পুনৰবাৰ জনাইছোঁ, এই সমগ্ৰ ঘটনাক লৈ চাঞ্চল্য অব্যাহত থকাৰ মাজতে এটা নতুন খবৰ সন্মুখলৈ আহিছে। উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত। আমি আকৌ এবাৰ জনাইছোঁ, ADRE প্ৰশ্নকাকত ভাইৰেল হৈছিল ধেমাজিৰ পৰা। ধেমাজিৰ চিমেণ্ট চাপৰিৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত। সন্দেহৰ আৱৰ্তত চৰকাৰে নিয়োগ কৰা কেমেৰা পাৰ্চন এটা বিশেষ মোবাইল নম্বৰৰ পৰা বিলাই দিয়া হৈছিল প্ৰশ্নকাকত। সন্দেহৰ আৱৰ্তত জনৈক শ্বৰীফুল নামৰ এজন লোক। ধেমাজি আৰক্ষীয়ে আৰম্ভ কৰিছে পেপাৰ ভাইৰেল কাণ্ডৰ অনুসন্ধান। উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত। ADRE পৰীক্ষাৰ নামত মহিলা পৰীক্ষাৰ্থীৰ হৈতে যি শালীনতা হানিৰ অভিযোগ উত্থাপন হৈছে সেয়া কিতাও গ্ৰহণযোগ্য নহয় কোনো আৰবেৰ নোহোৱাকৈ মহিলা পৰীক্ষাৰ্থীৰ গাত হাত দি যি অত্যাচাৰ চলোৱা হ'ল তাক ধিক্কাৰ জনাইছে আসুৰ উপসভাপতি ভৱজিত বেজবৰুৱাই ঘটনাৰ উচিত তদন্তৰ দাবী জনাই দুখীক কঠোৰ শাস্তিৰ দাবী আসুৰ চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ জেনেকে বডি টাচ কৰিছে হেতু বস্তু মোৰ মানে হজম নহল সদ্য সমাপ্ত এডিআৰই পৰীক্ষাক লৈ বিভিন্নজনে এই বেলসৰত যিসকল পৰীক্ষাৰ্থী আছিল মহিলা পৰীক্ষাৰ্থী আছিল তেওঁলোকে এতিয়া অভিযোগ উত্থাপন কৰিছে নলবাৰীৰে বিভিন্নজন পৰীক্ষাৰ্থী ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে যে চেকিংৰ নামত তেওঁলোকক পৰীক্ষাৰ সন্দৰ্ভত চেকিং হৈছিল মহিলা পুলিচ আছিল বুলি আমাক জনাইছে কিন্তু মহে মহিলা পুলিচে বৰ অহালিনভাৱে তেওঁলোকক চেকিং কৰিছিল কোনে সন্মতি দিলে কোনো ধৰণৰ কনসেন্ট নোহোৱাকৈ কেনেকৈ পৰীক্ষাৰ্থীৰ গুপ্তাংগত হাত দি তেওঁলোকে চেকিং কৰিবলৈ আগবাঢ়িলে আৰু আমাক জনাইছে যে ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডিজিপি জিপি সিঙেও সেই সন্দৰ্ভত মত প্ৰকাশ কৰিছে তেওঁলোকে কৈছে যে অনাগত সময়ত ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া জিপি সিং ডাঙৰীয়া ইমানলৈকে যাবগে আৰু গৈ পিনে এটা মানে এনেকে এটা এৱাৰনেস এটা হয় এটা প্ৰতিক্ৰিয়া এটা হ'ব আপোনালোকে গমেই পাইছে সকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এখন এসপি এৰি কৰাৰ কাৰণে তেখেতে এটা ফেসবুক এৰি দিছে পোষ্টও দিছে অনতে পলমে সকে এটো বলবত কৰিব হেতু এটা ভাল খবৰ আমাৰ কাৰণে মহিলাখিনিৰ কাৰণে বিভিন্ন পৰীক্ষাৰ্থী অসমৰ বিভিন্ন ঠাইৰ পৰা তেওঁলোকে সেই মত প্ৰকাশ কৰিছে যে তেওঁলোকৰ কেন্দ্ৰটো তেওঁলোকৰ যে পৰীক্ষা কেন্দ্ৰ তাতো কিন্তু এনে ধৰণে চেকিংৰ নামত মহিলাৰ শালীনতাত হাত দিয়াৰ কথা এতিয়া পোহৰলৈ আহিছে সৰতে অসমৰ প্ৰতিজন শিক্ষিত যুৱক যুৱতী এটো বিষয়ে স্বচ্ছ নিকা হোৱাটো পৰীক্ষাসমূহত কিন্তু চৰকাৰে স্বচ্ছ নিকাৰ নামত যি ধৰণে হাৰাশাস্তিক সন্মুখীন কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক আমি ঠিককাৰ দিছো গৰিহণা জনাইছো আৰু এগৰাকী যুৱতীয়ে সামাজিক মাধ্যমত তেখেতে নিজে স্বীকাৰ কৰিছে সেই কথাটো কেতিয়াও গ্ৰহণযোগ্য নহয় এগৰাকী প্ৰাপ্তবয়স্ক যুৱতীক এতেৰে অসাধুভাৱে স্পৰ্শ কৰাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয় আমি অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক স্পষ্টভাৱে এইটো কথা ক'ব বিচাৰিছো এই ধৰণৰ কামবিলাক কিন্তু একেবাৰে গৰিহণাৰ যোগ্য আৰু উচিত তদন্ত হৈ শাস্তি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু একে সময়তে পৰীক্ষাৰ নামত আজি ইন্টাৰনেট কৰ্তন আজি বিভিন্ন ধৰণৰ সমস্যা পৰীক্ষাটো স্বচ্ছ নিকাটো সকলোৱে বিচাৰে কিন্তু যে পৰীক্ষা নহয় পৰীক্ষাটো উৎসৱলৈ পৰিৱৰ্তন কৰিছে এই কথাটোৱে আমি হঠাৎ হৈছে আমাৰ বহু ছাত্ৰ ছাত্ৰী যুৱক যুৱতী এই ধৰণৰ আৰু যি কৰ্মকাৰী নলবাৰীত এই ধৰণৰ কৰিলে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এই ধৰণৰ খবৰ আমি শুনিবলৈ পাইছো বা সামাজিক মাধ্যমত দেখিবলৈ পাইছো কিন্তু আমি এই কথাটো সকিয়াই দিছো অনাগত সময়ত যাতে এই কামবোৰ বন্ধ হ'ব লাগে পৰীক্ষাৰ নামত এই ধৰণৰ হাৰাশাস্তিসমূহ এগৰাকী প্ৰাপ্তবয়স্ক যুৱতীক এই ধৰণে তেখেতসকলে এটা অধ্যয়ন কৰি ডিগ্ৰী লাভ কৰি স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি এটা পৰীক্ষা দিবলৈ যায় এটা আশাত যায় আৰু ক'ৰবাত দুই এজনে কিবা বেয়া চিন্তাত যায় যদিও তাৰে ৯৯% ছাত্ৰ ছাত্ৰী খুব ভালদৰে যায় ভালদৰে পঢ়া শুনা কৰি যায় এই ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হোৱাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয় পুনৰ ADRE পৰীক্ষা কেন্দ্ৰত তালাচীৰ নামত যুৱতীৰ শ্লীলতা ভংগ কৰাৰ ভয়ংকৰ অভিযোগ দেওবাৰে অনুষ্ঠিত হৈ যোৱা ADRE পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে তালাচীৰ সময়ত শাৰীৰিক আতিশয্যৰ অভিযোগ আনিলে শিলচৰৰ এগৰাকী যুৱতীয়ে ইতিমধ্যে নলবাৰীৰ ঘটনাই জুকাৰি গৈছে ৰাজ্য তাৰ মাজতে শিলচৰৰ এগৰাকী যুৱতীয়ে আনিলে আন এক বিস্ফোৰক অভিযোগ তালাচীৰ সময়ত যুৱতীগৰাকীৰ গোপন অংশত হাত দিয়াৰ গুৰুতৰ অভিযোগ লগতে যুৱতীগৰাকীৰ অভিযোগ অনুসৰি যুৱতীগৰাকীৰ মাহিকিয়া হৈ আছিল যুৱতীগৰাকীয়ে তালাচী চলোৱাৰ সময়ত মাহিকিয়া হৈ থকাৰ কথা কোৱাৰ পিছতো কোনো গুৰুত্ব নিদি যুৱতীগৰাকীয়ে পেড পৰিধান কৰিছিল নাই তাকো পুনৰ পৰীক্ষা কৰাৰ অভিযোগ শিলচৰৰ সেই যুৱতীগৰাকীৰ চেকিংটা যে হয়েছে যেখানে সেখানে মানে প্রাইভেট কারসে হাত দিয়ে চেকিং হয়েছে তো এটা কোন ধরনের চেকিং আমি বুঝতে পারলাম না শুধু অতটুকুই নিয়ে আমি যখন বলেছি যে আমার পিরিয়ডস চলছে তারপরেও বলার পরেও বারবার আমার প্রাইভেট পার্টে হাত দিয়ে দেখতেছিল যে সত্যি আমার পিরিয়ডস চলছে কিনা মানে পেটটা পড়েছি না অন্য কিছু ফিল করতেছিল আমি এর আগেও অনেক এক্সাম দিয়েছি কিন্তু এরকম চেকিং আমি দেখিনি। তো ওই সব ধরনের চেকিং দেখে আমার মানে ভালো ফিল হয় না, আমি মেন্টালি ডিস্টার্ব হয়ে পড়েছি এক্সাম সেন্টারে ঢোকার পর। পূর্বে শিলচৰৰ আন এটা ADRE পৰীক্ষা কেন্দ্ৰটো বহু মহিলা পৰীক্ষাৰ্থীয়ে তুলিছিল হাৰাশাস্তিৰ অন্য এক অভিযোগ। পৰীক্ষা কেন্দ্ৰটোত তালাচীৰ নামত দুপত্তা লৈ যোৱা মহিলা পৰীক্ষাৰ্থীসকলৰ দুপত্তা খুলি থৈ যাবলৈ বাধ্য কৰিছিল নিৰাপত্তাৰক্ষীয়ে। তালাচীৰ নামত নিৰাপত্তাৰক্ষীয়ে দুপত্তা আঁতৰাই ৰখায় অস্বস্তিত পৰে বহু মহিলা পৰীক্ষাৰ্থী। তালাচীৰ নামত এনে ব্যৱস্থাক হাৰাশাস্তি বুলি অভিযোগ কৰিছে বহু কেইগৰাকী প্ৰাৰ্থীয়ে। শিলচৰ কলেজিয়েট বিদ্যালয়ত থকা পৰীক্ষা কেন্দ্ৰত সংঘটিত হয় এই ঘটনা। রাজ্য সরকারে অনুষ্ঠিত করা প্রত্যক্ষ নিযুক্তি পরীক্ষা তালাচির নামত পরীক্ষার্থীর শ্লীলতা হানিক লৈ এতিয়া রাজ্যজুড়ি প্রতিক্রিয়া। ঘটনা সন্দর্ভত মুখ্যমন্ত্রী তথা রাজ্য সরকারক আক্রমণের লক্ষ্য করে ললে বিরোধীয়ে। এই নিকৃষ্ট কাণ্ডক গৰিহণা দিয়ে মহিলা কংগ্ৰেসেৰ সভানেত্ৰী মীৰা বৰঠাকুৰে। চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকে বডি টাচ কৰেছে সেইটো বস্তু মোৰ মানে হজম নহল। তেওঁলোকে কি কৰিছে আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে। আমি যিবিলাক মাৰ্জিত ড্ৰেছ পিন্ধি যোৱা গৈছিলে, কুৰ্তি আৰু লেগিংছ পিন্ধি যোৱা গৈছিলে, তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে। মই নাজানো কি বিচাৰি আছিলে, তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে। তালাচীৰ দাবত পৰীক্ষাৰ্থীৰ শ্লীলতা হানি, ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ জোৱাৰ। ঘটনা সন্দৰ্ভত চৰকাৰক আক্ৰমণ বিৰোধীৰ। মুখ্যমন্ত্রীয়ে নিজের গাত বহুত গরম পড়ে গেছে, গরমটা ঠান্ডা করবলে যেনে কোনোবা সাঁতুরবলে যায় তেনেকে তদন্ত করে ঠান্ডা লব বিচারিছে। প্রকৃততে মুখ্যমন্ত্রী আজি কেইদিনমান পূর্বে বিভিন্ন থানার OC সকলক আপনাদের খবর লব এই গুৱাহাটীলৈ মাতি আনিছিলে, SP সকলক মাতি আনিছিলে, DC সকলক মাতি আনিছিলে। তাত তেওঁলোকে কি কৈছিল সেই কথাখিনি কক তেওঁলোকক কি জানি কৈ পঠাইছিলে কাপোৰ খুলি চাবি বুলি অসমীয়া ল'ৰা ছোৱালীবিলাকক। মুখ্যমন্ত্ৰীক সমালোচনা কৰে অসম আৰক্ষীৰ নিকৃষ্ট কাণ্ডক গৰিহণা প্ৰদেশ মহিলা কংগ্ৰেসেৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ। এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহোতে তেওঁক যদি গোটেই কাপোৰৰ তলত হাত ভৰাই আতিশয্য চলোৱা যায়, তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে? এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই কতো দেখা নাই। মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চুৰিকাৰীত কাম কৰিছে, সেইকাৰণে কাৰো ওপৰত বিশ্বাস নাই। ক'ত ক'ত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে, মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে। সেইকাৰণে মই এটা কথা কৈছো, এইজন মুখ্যমন্ত্ৰীক অযোগ্য মুখ্যমন্ত্ৰী ঘোষণা কৰিব লাগে। ইতিমধ্যে যুবতীগৰাকীৰ অভিযোগক লৈ অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে তদন্তৰ নিৰ্দেশ দিছে যদিও এই ঘটনাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও। নকলকে ধৰি অসৎ উপায় অৱলম্বনৰ বাবে কঠোৰ নিৰ্দেশ দিয়া হৈছিল যদিও যুৱতীৰ শ্লীলতা হানিক লৈ ৰুষ্ট হৈ পৰিল মুখ্যমন্ত্ৰীগৰাকীও। মহিলা প্ৰাৰ্থীৰে সংঘটিত ঘটনাৰ তদন্তৰ নিৰ্দেশ দি অদূৰ ভৱিষ্যতে মহিলা প্ৰাৰ্থী তালাচীক লৈ এখন SOP প্ৰস্তুতৰ কথা উনুকিয়ালে মুখ্যমন্ত্ৰীয়ে। ফেসবুক যোগে কৰা প্ৰতিক্ৰিয়াত মুখ্যমন্ত্ৰীয়ে কলে, মুখ্যমন্ত্ৰী তথা এখন সমাজৰ বাবে আমাৰ মাতৃ ভক্তিসকলৰ মৰ্যাদা আৰু সন্মান সৰ্বোচ্চ গুৰুত্বপূৰ্ণ। মহিলা প্ৰাৰ্থীসকলৰ শালীনতা আৰু মৰ্যাদা সকলো সময়তে ৰক্ষা কৰাৰ বাবে চৰকাৰ দায়বদ্ধ। গতিকে পৰৱৰ্তী পৰ্যায়ৰ পৰীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱাৰ সন্দৰ্ভত আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক SOP প্ৰস্তুত কৰাৰ চেষ্টা কৰা হ'ব। ইফালে দেওবাৰৰ পৰীক্ষাত ইণ্টাৰনেট গঠনক লৈও চৰকাৰৰ সমালোচনাত মুখৰ হৈ পৰিছে বিৰোধী তথা আন বিভিন্ন পক্ষ। News Desk report, News 18 Assam Northeast. দেশৰ নাৰী শক্তিক লৈ News 18 নেটৱৰ্কৰ এক অগ্ৰণী পদক্ষেপ। News 18 নেটৱৰ্কৰ শ্ৰী শক্তি 2024 অনুষ্ঠানত উপস্থিত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। এই অনুষ্ঠানৰ জৰিয়তে মহিলাসকলে সমাজৰ সকলো ক্ষেত্ৰতে লোৱা গুৰুত্বপূৰ্ণ পদক্ষেপক সন্মান তথা স্বীকৃতি প্ৰদানৰ চেষ্টা কৰা হৈছে। মহিলাসকলে বিশ্বৰ মঞ্চত সামাজিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক ক্ষেত্ৰত থকা বাধাৰ প্ৰাচীৰ ভাঙি কেনেকৈ জগত জিনিব সেই দিশটোত গুৰুত্ব আৰোপ কৰা হৈছে। মহিলাসকলে কেনেদৰে পৃথিৱীখনক নতুন ৰূপ দিয়াত অৱদান আৰু অৰিহণা আগবঢ়াইছে সেই দিশটোৰ ওপৰত শ্ৰী শক্তি 2024ত বিশদভাৱে আলোচনা কৰা হৈছে। यू टर्न कहाँ हुआ मेरे मंत्रालय के विषय में मैं बोल रही हूँ। जब हर बजट के समय पर पिछले 5 बजट्स में बजट पेश करने के बाद पूरे देश भर घूम करके चार्टर्ड अकाउंटेंट्स हो, टैक्स एक्सपर्ट्स हो, इंडस्ट्री, चेंबर ऑफ कॉमर्स हो, सबसे बात करके पेश किया हुआ बजट के ऊपर सुझाव ले आकर के ट्रेजरी अमेंडमेंट्स हम करते थे, जिससे मुझे याद है, बिल्कुल याद है, एक बार शुरुआत में लोग हमसे पूछते थे ये क्या है, अभी ही बजट पेश हुआ और रिसेस के बाद सेकंड सेशन शुरू हो रही है बजट का, उस समय आप इतने सारे अमेंडमेंट्स ले आ रहे हैं। जी। मैं डिफेंड भी किए, अमेंडमेंट्स इसीलिए ले आ रहे हैं, सुझाव जनता से जब आता है हम उसको अपनाते हुए उसको करेक्शन के रूप में ले आ रहे हैं। ये इंडेक्सेशन के मामले में, कैपिटल गेन्स और इंडेक्सेशन के मामले में हमने जनता का आवाज सुनने के बाद, ऑल्दो पहले जब ले आए पूरे कंसल्टेशन के बाद ही ले आए, जी, हर एसेट क्लास को एक जैसे ट्रीटमेंट देना है इसीलिए ले आए जो प्रस्ताव था। मगर जब सुझाव आए हमने सिर्फ प्रॉपर्टी के लिए इंडेक्सेशन का ऑप्शन भी रखा, जी, और बजट में जो ऑप्शन हमने ले आए, क्योंकि हर एक एसेट क्लास को एक ही जैसे ट्रीटमेंट के लिए उसको भी रखा और चॉइस दिया एसएससी को कि आप इन दोनों में वर्कआउट करो और जो आपको कम लगता है वो उपयोग करो। आत्मसमर्पण कर डिब्रुगढ़ आरक्षीर जिम्मात सुमी बरा। आरक्षीर जिम्मात केवल कान्दिसे माथो कान्दिसे। लकआपत थका सुमिये सहयोग करा नाय आरक्षीक। आरक्षीये प्रश्न सुधिले उसुपी उठे सुमी। सुमिये कान्दिसे। कथा सुधिले उसुपी उठिसे सुमी बराय। आत्मसमर्पण करी डिब्रुगढ़ आरक्षीर राजनीति थक संवाद माध्यमक काटगड़ा तुला सुमी बरा एटिया नीरव। सारेदिने डिब्रुगढ़ सदर थानार लकापत थका सुमिये तदन्तत सहयोग करा नाय आरक्षीक। उत्तर दिया नाय आरक्षीर प्रश्नर। आरक्षीये किबा सुधिले उसुपी उसुपी एराय जोৱা চেষ্টা কৰিছে प्रश्न। 15 कोटी टकिया डेस्टिनेशन वेडिंगर पाছত सोशियल मिडियात बर मानुहर भाव दिया सुमिरे दिया बेलेग रूप। लकापत थाकुते कांदी थका सुमी नीरव হৈ পৰিছে হাসপাতাললৈ নিয়াৰ পাছত। মেকআপৰ নামত দিনও হাজাৰ হাজাৰ টকা খৰচ কৰা সুমিয়ে লকাপত থাকুতে মাস্কেৰে ঢাকি ৰাখিব লগা হৈছে মুখাবয়ব। লোকচক্ষুৰ পৰা আঁতৰাই ৰখাৰ বাবে रामघट दम्पतिक माजलिखा स्वास्थ्य परीक्षार बाबे चिकित्सालयলৈ নিয়াৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে। সোমবাৰে নিশা 11:30 বজাত থানাৰ পৰা উলিয়াই নিয়া সুমি তাৰ্কিক আৰু অমলানক পুৱতি নিশা 1:30 বজালৈকে নিয়মমাফিক স্বাস্থ্য পৰীক্ষা কৰালে আৰক্ষীয়ে। আনফালে চমুচাপি আহিছে সুমি এণ্ড কোম্পানীৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ। লকাপত আৰু এদিন থাকিব লাগিব ৰেল ৰাণীয়ে। स्वामी तार्किक और देवरक अम्लान बरार मंगलवार उबलि जा सुमी बरार जिम्मार म्याद। 3 अभियुक्तक आरक्षीये दुनाई जिम्मात निविचारिले। डिब्रुगढ़ जिला कारागारत भायेक विशाल फुकनर लग लागिब सुमी सहिते आन 2 अभियुक्तय। अवश्य दिन पागरार लगे लगे विपद बाढ़िसे सुमी और विशालर। 2 सपुनर सदागरर विरुद्धे अतदिने नीरव थका 4 भुक्तभोगिये सम्प्रति डिब्रुगढ़ सदर थानात दाखिल करिसे 4খন এজাহাৰ। विशाल और सुमिर लगते 4 अभियुक्तय धन लुटार अभियोग आनिसे अभिजीत चंद्रा और मानवेन्द्र सिंहर विरुद्धे। आनफाले तदन्तकारी आरक्षीये जब्त करिसे विशाल और सुमिर 5 कोटी टকাৰ सम्पत्ति। नतुनকৈ 4 গৰাকী ভুক্তভোগিয়ে এজাহাৰ দাখিल কৰাৰ পাছত বিপদ ঘনীভূত হোৱাৰ সম্ভাৱনা আছে। আনৰ পৰা লুটা ধনেৰে ৰজা ৰাণীৰ দৰে বিলাসী জীবন কটোৱা বিশাল সুমি এণ্ড কোম্পানীৰ। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ গোচৰৰ তদন্ত প্ৰক্ৰিয়াত হঠাৎ গা লৰিছে এতিয়া স্মাৰ্ট অসম আৰক্ষীৰ। গুৱাহাটীৰ মাজমজিয়াতে ডিবি ষ্টক ব্ৰকিঙৰ অফিচ খুলি অনলাইন ট্ৰেডিঙৰ নামত লুণ্ঠন চলাই টকাৰ ওপৰতে দিন কটোৱা ধুৰন্ধৰ দীপাংকৰ বৰ্মনৰ সন্ধান উলিওৱাত আজিও বিফল ব্যাগম আৰক্ষী বিভাগ। Dipankar Bormon Kot. Online trading fraudstarer bhitorot herai gol neki rajyor atatkoi bikhal trading kalenkarir kholonayak Dipankar Bormon. Tokar uporot bohi tokare dhemali kora mohaprobonchok Dipankar Bormon. Bikhal sumi tarkik ranjit swapna nilor dore onek sotur thogor pisot dorute Dipankar Bormonor kotha ek prokar jen pahoriye pelaisil Asom arokhiye. Pise mohaprobonchok Dipankar Bormonor gusorar todonto prokriyak loi hothat totporota smart Asom arokhir. SI Bikhal Das out, ACP Amit Mahato in. Dipankar Polayanor 25 din pisot holoni hol arokhir todontokari bikhoya. Ekhomoyot hunor biskut toka ganona machine bandile tokar uporote din kotua dhurandhor Dipankar Bormonor sondhan uliwat ajio bifol biagom arokhi bibhag. Guwahatir Majmojiate DB stock broking or office khuli online trading or namot luthon sorua Dipankar Bormonor 228 numberer kesor তদন্ত প্রক্রিয়াত রজা ঘড়িয়ার আছে নেকি মিতিরালি এনে প্রশ্ন সরসাত থকাৰ সময়তে হলনি হল গুছৰৰ তদন্তকাৰী বিষয়া পল্টন বজাৰ আৰক্ষী থানাৰ প্ৰশিক্ষণৰত এগৰাকী এসআই বিখাল দাসৰ হাতৰ পৰা 7000 কোটি কেলেংকাৰীৰ তদন্তৰ দায়িত্ব এসিপি অমিত মাহাতক সুৰাংসৰ বিফলতা আৰু তদন্তত সন্দেহৰ গোন্ধ বিয়পি পৰিছিল চৌদিশে বিখাল সুমি তার্কিকত কই তিনি গুণে টকা আত্মসাতৰ জালিয়াতি কাণ্ডত হেহতিয়া কই নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আহি পৰিছে মহাপ্ৰবঞ্চক Dipankar Bormon সন্দৰ্ভত 6টা ডাঙৰ খবৰ শীৰ্ষ আৰক্ষী বিষয়াৰ মতে দাবী এতিয়াও দেশহেৰি পলাই যোৱা নাই Dipankar Bormon Dipankar Bormonৰ পাছপৰ্টত লগা নাই ভিসা পলাতক হোৱাৰ পিছত পাছপৰ্ট ব্যৱহাৰ হোৱা নাই Dipankar Bormonৰ আজিলৈকে দীপাঙ্কৰে ব্যৱহাৰ কৰা নাই মোবাইল আৰু সিম কাৰ্ড গুৱাহাটী আৰক্ষীয়ে সিসিটিভি তো ধৰা পেলাব পৰা নাই দীপাঙ্কৰক পিতৃ মাতৃ আত্মীয় বন্ধু বান্ধৱীৰেও যোগাযোগ নাই দীপাঙ্কৰৰ 19 আগষ্টৰ নিখাই গুৱাহাটী জি মোবাইল অফ কৰিছিল এইটো দীপাঙ্কৰে তাৰ পাছত কোনো হুংহুত্ৰ নাই প্ৰবঞ্চকটোৰ মুঠতে ব্যৰ্থতা তেন্তে ক'ত লুকাই আছে ডিবিৰ মালিক Dipankar Bormon जी সময়ত আৰক্ষীৰ সুৰক্ষা বিফল ক্ৰমে ঘনখুৰ ৰহস্যৰ মাজত ঘুমাই যোৱা ভয়ংকৰ কেলেংকাৰীৰ ঘটনাৰ নতুন তদন্ত কি গতিত আগবঢ়াই নিব আৰক্ষীয়ে নেহেই ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পালৰ দৰে কেতিয়াও সন্ধান নুলাব নেকি ধুৰ Dipankar Bormonৰ গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কচুতলিৰ বেদখলৰ আৰত দালাল আৰু চক্ৰবিষয়ৰ হাত 10-12 বছৰ পূৰ্বে সন্দেহজনক লোকক মাটি বেচা কিনা কৰা একাংশ দালাল আৰু সেই সময়ৰ সোণাপুৰৰ চক্ৰবিষয়ৰ সন্মুখত এতিয়া বিপদ এইসকল দালাল আৰু চক্ৰবিষয়ে মিলি মাটিৰ কাগজ পত্ৰ বনাই গতাই দিছিল সন্দেহযুক্ত একাংশ লোকক কচুতলিৰ বেদখলৰ আৰত দালাল চক্ৰবিষয়া মিলি জনজাতীয় লোকৰ ভূমি দিছিল সন্দেহজনক লোকক বিনিময়ত দালাল চক্ৰবিষয়াই লৈছিল বৃহৎ পৰিমাণৰ ধন হয় বিগত 10-12 বছৰ পূৰ্বৰে সন্দেহজনক লোকক মাটি ক্ৰয় বিক্ৰয় কৰি এতিয়া বিপদত পৰিব একাংশ দালাল আৰু সেই সময়ত সোণাপুৰৰ চক্ৰবিষয়া যিসকল চক্ৰবিষয়া আৰু দালালে মিলি মাটিৰ কাগজ পত্ৰ দিছিল আন শ্ৰেণীক সেইসকল দালাল চক্ৰবিষয়া যিকোনো মুহূৰ্ততে মুখামুখি হ'ব আৰক্ষীৰ জেৰাৰ উল্লেখ্য যে সেই সময়ৰ চক্ৰবিষয়াৰ সৈতে সনাপিটিকা থকা একাংশ দালালক ইতিমধ্যে চিনাক্ত কৰিছে আৰক্ষীয়ে সেইসকলৰ সন্ধানত এতিয়া মহানগৰ আৰক্ষী তাৰ সমান্তৰালকৈ এইবাৰ চক্ৰবিষয়া তদন্তলৈ অহাৰ কথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিশ্চয় নাব আমি তো আপিল কৰিম যে যিসকল চাৰ্কল অফিচাৰৰ এইটো কৰিলে তেন কেনেকৈ তাত মাটি দিয়া হল কি কাৰণে ট্ৰাইবেল বিল্ডত মাটি বেচা কিনা বা এনক্ৰোচমেন্টত তেওঁলোকত গৈছিলে এইবিলাক গোটেই কথা চাব লাগিব এইবিলাক কংগ্ৰেছৰ কুপি দিয়েছিলে ইয়াত আমাৰ যিখিনি প্ৰাৰম্ভিক তথ্য কিছুমান দালাল আমি পাইছো যিবিলাক দালালে আনি তাত বহাই দিয়ে এবাৰ দালালো চিনাক্ত হৈছে আৰু সেইবিলাকৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব অৰ্থাৎ কচুতলিৰ জনজাতীয় লোকৰ ভূমি বিক্ৰী কৰা কোনো এগৰাকী দালাল চক্ৰবিষয়াই এতিয়া ৰেহাই নোপোৱাটো খাটাং এই দাবি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। জুনে জড়িত থাকে তার উপরতে ব্যবস্থা হব, যি কোনোবা যদি বিষয় জড়িত আছে তার উপরতে ব্যবস্থা হব, ইয়াত কোনো কম্প্রোমাইজ নহয়। পিছে জনজাতীয় লোকৰ ভূমি দখলকাৰীৰ পক্ষত থিয় দিছে কংগ্ৰেছৰ একাংশ নেতা। এই সকল নেতাৰ বিৰুদ্ধে সৰব ভবেশ কলিতা। তো মানে আমাৰ গঢ়িত কাম হৈছে যি সকল বিৰোধী পক্ষ আছে তেওঁ ৰাজনীতি কৰক, ৰাইজৰ লগত থাকি ৰাজনীতি কৰক, কিন্তু জনগোষ্ঠীসকলক কিয় তেওঁলোকে এনেকৈ টৰ্চাৰত নামি পৰিছে? কিয় জনগোষ্ঠীয় মানুহৰ এভেকশ্যনত তেওঁলোকে যিসকলে এই মাটি বেদখল কৰি আছিল তেওঁলোকক উচতনি দিব গৈছে? মই এইটো কেনে ধৰণৰ ৰাজনীতি, আই ডোন্ট নো। ভোটৰ অংকত এই সকল লোকক অকন পৰাৰ দিনত কংগ্ৰেছ দলে সংস্থাপন দিয়াৰ অভিযোগ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। ট্ৰাইবেল বেল্টত কোনো জেনেৰেল মানুহ যাব নোৱাৰে, তাত আকৌ অনুপ্ৰৱেশকাৰী গৈ বহিছে আৰু তাক কোনোবাই উচতনি দিছে। গতিকে ইয়াত কোনো ধৰণৰ কম্প্ৰমাইজ হ'বই নোৱাৰে। পিছে কংগ্ৰেছে মানি নলয় বিজেপিৰ অভিযোগ। মুখ্যমন্ত্ৰীয়ে দিয়া অভিযোগ নাকচ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। গতিকে মুখ্যমন্ত্ৰীৰ কথা বিশ্বাস গ্ৰহণযোগ্যতা নাই। মই কালিও ডিজিপি ডাঙৰীয়াক আহ্বান জনাইছোঁ, মই যদি ৰক্তপাতৰ বাবে দায়ী মুখ্যমন্ত্ৰীয়ে ক'বৰ দৰে মোৰ ওপৰত গোচৰ ৰুজু কৰক, মোক গ্ৰেপ্তাৰ কৰক। ইপিনে প্ৰায় 200টা পৰিয়াল এতিয়াও কচুতলিত থকাৰ তথ্য প্ৰশাসনৰ। পিছে মাটি পাট্টা থকা এই সকল লোকক এতিয়া প্ৰশাসনে কি কৰিব সেয়া হ'ব লক্ষণীয়। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱত এটা পুখুৰীত উদ্ধাৰ শ শ আধাৰ কাৰ্ড। সুতিৰমুখ গাঁৱৰ বহুলোকে আধাৰ কাৰ্ড আবেদন কৰিছিল যদিও আজিলৈ লোকসকলে লাভ নকৰিলে আধাৰ কাৰ্ডসমূহ। ডাকঘৰলৈ বহুবাৰ গৈও তেওঁলোকে পোৱা নাছিল আধাৰ কাৰ্ড। এতিয়া শতাধিক কাৰ্ড পুখুৰীত উদ্ধাৰ হোৱাক লৈ সৃষ্টি হৈছে চাঞ্চল্য। পুখুৰীত আধাৰ কাৰ্ড, পুখুৰীত উদ্ধাৰ শ শ আধাৰ কাৰ্ড। বঙাইগাঁৱৰ সুতিৰমুখ গাঁৱত হোৱা দোৱা পৰিস্থিতি। ক'ৰ পৰা কেনেকৈ ওলাল শ শ লোকৰ আধাৰ কাৰ্ড? কাকতে দেখে আধাৰ কাৰ্ড বিলাক ভাহি ভাহি ইফালে ইফালে ইফাল যাই আছে। মই দেখিছো এইটো আমাৰ মাৰ আধাৰ কাৰ্ড। কমচে কম 500-600 মানুহে এতিয়া আধাৰ কাৰ্ড পোৱা নাই আমাৰ গাঁৱত। এইখন কাৰ্ড মোৰ মায়েৰ আধাৰ কাৰ্ড, আজি 4 বছৰৰ পৰা 2020তে আধাৰ কাৰ্ডখন ওলাইছে, ইয়াৰ টাইম তাৰিখ লেখা আছে। বঙাইগাঁও জিলাৰ উডুবি গাঁও পঞ্চায়তৰ অন্তৰ্গত সুতিৰমুখ গাঁৱৰ অধিকাংশ লোকে আধাৰ কাৰ্ড বনাইছিল যদিও আজিলৈ লাভ নকৰিলে আধাৰ কাৰ্ড। আধাৰ কাৰ্ড বিচাৰি ডাকঘৰলৈ গৈ গৈ ভাগৰি পৰিল গাঁওবাসী। এই আধাৰ কাৰ্ড নথকাৰ বাবে বহু লোক ৰেচন কাৰ্ডৰ পৰাও বঞ্চিত হৈ আছে, কিন্তু তেওঁলোকৰ আধাৰ কাৰ্ড হাতত নপৰিল, পৰিল পুখুৰীৰ পানীত। ওই বাসগুৰিত পাচন দিয়া ভাসি আছে, বুলি বলে ফেলে দিছে শুনা পাম। এমনি তো আরো 2-5 শেখার পাইছে অন্য মানুষে। আনহাতে গাঁওখনৰ বাহনী কাষৰ পুখুৰীত শ শ আধাৰ কাৰ্ড উদ্ধাৰ হোৱাৰ পিছত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ৰাইজৰ অভিযোগ, সুতিৰমুখ গাঁৱৰ প্ৰাক্তন পঞ্চায়ত সদস্যই আধাৰ কাৰ্ডসমূহ পেলাই দিয়াৰ অভিযোগ। আমি মানে বুলু মেম্বাৰক সুধবা গৈছিলো যে এই কাৰ্ডবিলাক তহঁতে ফেলাইছা নেকি? কয় মই তো ফেলা নাই। ভিজা ভিজা কাৰ্ডবিলাক বহুত মানুহ উঠাই লৈ গৈছে আৰু কৈছে যে এইবিলাক ব্লু মেম্বাৰে পকাৰত ফেলাইছে, এইকাৰণে আমি উঠাই উঠাই দি আছো। কোনে কি কাৰণত আধাৰ কাৰ্ডসমূহ পানীত পেলাই নষ্ট কৰিলে সেয়া ৰহস্যৰ আৱৰ্তত। আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰক্ষীৰ ভয়ত আত্মগোপন কৰি থকা বুলি বিস্ফোৰক মন্তব্য অসীম অধিকাৰী আৰু জেমছ ৰংপীৰ। আলফা স্বাধীনৰে জড়িত থকাৰ সন্দেহত গ্ৰেপ্তাৰ হৈছিল অসীম আৰু জেমছ। 15 আগষ্টত গুৱাহাটী মহানগৰীত বোমা সংস্থাপনৰ সন্দেহত পশ্চিম গুৱাহাটীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অসীম অধিকাৰী আৰু জেমছ ৰংপীক। কেমেৰাৰ সন্মুখত অসীম জেমছৰ বিস্ফোৰণ। আচল আলফাক ধৰিব নোৱাৰি, আমাক টাৰ্গেট আৰক্ষীৰ। এসপিৰ ভয়ত পলাই থকাৰ অভিযোগ ফাদিল কৰি ধৃত অভিযুক্ত কেমেৰাৰ সন্মুখত পৰিলে বিস্ফোৰক মন্তব্য এসপি ডাইৰেক্ট কৈছে তোমালোক যেন তুমি ঘৰৰ পৰা যোৱা বুলি মোক ডাইৰেক্ট কৈছে নহলে তোমাকে এৰেষ্ট কৰিম যদিন মই মিছা কৈছো এসপি অফিচৰ কেমেৰাৰ ফুটেজ আলফা লগত লিংক আছে নেকি তোমালোকৰ একো লিংক নাই আলফা স্বাধীনৰে জড়িত থকাৰ সন্দেহত গ্ৰেপ্তাৰ অখিম আৰু জেমছ হয় গুৱাহাটীৰ এইখন পানবজাৰ আৰক্ষীৰ জিম্মাত থকা দুই অভিযুক্তক আদালতলৈ নিয়াৰ পথত সিয়ৰি সিয়ৰি আৰক্ষীৰ বিৰুদ্ধে মুখ খুলিলে দুই অভিযুক্তই এসপিয়ে ডাইৰেক্ট কৈছে তোমালোক যেন তুমি ঘৰৰ পৰা যোৱা বুলি মোক ডাইৰেক্ট কৈছে নহলে তোমাকে এৰেষ্ট কৰিম যদিন মই মিছা কৈছো এসপি অফিচৰ কেমেৰাৰ ফুটেজ আলফা লগত লিংক আছে নেকি তোমালোকৰ একো লিংক নাই প্ৰমাণ কৰিব দিও প্ৰমাণ লাগে আমাক প্ৰমাণ লাগে যদি আমাৰ আলফা লগত লিংক আছে কি প্ৰমাণ কৰিব দিও জিন প্ৰমাণ কৰিব দিও লিংক আছে একো প্ৰমাণ নাই অৰিজিনেল আলফা ধৰিব কোনে দম নাই কাৰণে আমাকে আলফা হৈ আছে হেহতিয়াকৈ গুৱাহাটী মহানগৰীত বোমা সংস্থাপনৰ সন্দেহত পশ্চিম গুৱাহাটীৰ পৰা আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হয় অখিম অধিকাৰী আৰু জেমছ ৰংপিক আৰক্ষীৰ ভয়তে আত্মগোপন কৰি আছিল বুলি দাবী অখিম অধিকাৰীৰ কেইদিনমান পূৰ্বে জেলৰ ভাত খাই ওলাইছিল ধৃত অখিম পিছে পুনৰ নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰে যোগাযোগত থকাৰ তথ্য পোৱাৰ দাবীত মহানগৰ আৰক্ষীয়ে কৰাক্ত কৰিলে দুই সন্দেহজনক যুৱকক পিছে ক'ত প্ৰশিক্ষণপ্ৰাপ্ত আছিল অখিম আৰু জেমছ দুয়োৰে পৰা কি কি আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিলে আৰক্ষীয়ে প্ৰশ্নবোৰৰ উত্তৰ হবনে ৰাজহুৱা উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে যোৰহাটৰ তিতাবৰত গ্ৰেপ্তাৰ হোৱা মানৱ কলিতাৰে অখিম জেমছৰ যোগাযোগ থকাৰো দাবী আৰক্ষীৰ আলফা স্বাধীনৰ লিংকপেনৰ অপৰাধত ইতিমধ্যে মানৱ জেললৈ গ'ল এইবাৰ এই দুই অভিযুক্তকো আৰক্ষীয়ে অধিক সোধপোছ চলাই প্ৰেৰণ কৰিব কাৰাগাৰলৈ পিছে দুয়ো কেমেৰাৰ সন্মুখত কৰি যোৱা উদাত্ত বিস্ফোৰণে কি বুজাইছে এসপিয়ে ডাইৰেক্ট কৈছে তোমালোক যেন তুমি ঘৰৰ পৰা যোৱা বুলি মোক ডাইৰেক্ট কৈছে নহলে তোমাকে এৰেষ্ট কৰিম যদিন মই মিছা কৈছো এসপি অফিচৰ কেমেৰাৰ ফুটেজ আলফা লগত লিংক আছে নেকি তোমালোকৰ একো লিংক নাই প্ৰমাণ কৰিব দিও প্ৰমাণ লাগে আমাক প্ৰমাণ লাগে যদি আমাৰ আলফা লগত লিংক আছে কি প্ৰমাণ কৰিব দিও জিন প্ৰমাণ কৰিব দিও লিংক আছে একো প্ৰমাণ নাই অৰিজিনেল আলফা ধৰিব কোনে দম নাই কাৰণে আমাকে আলফা হৈ আছে গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীৰ মেগজিনত পত্নীক চোকা অস্ত্ৰৰে আক্ৰমণ পত্নীক ডাৰে ওপৰ্যপৰি ঘপিয়াই স্বামীৰ পলায়ন নিজ কৰ্মৰ পৰা উভতি আহি থাকোঁতে আক্ৰমণৰ ঘটনা ৰাজপথতে স্বামীয়ে ডাৰে ঘপিয়াই পত্নীক সংকটজনক অৱস্থাত মহিলাগৰাকীক হস্পিটেলত ভৰ্তি একাংশই খেদি আটক কৰি গতাই দিয়া আৰক্ষীক অভিযুক্ত স্বামী জন টুমুং সম্প্ৰতি আৰক্ষীৰ জিম্মাত জন টুমুং কেইগৰাকী অভিযুক্ত স্বামী বৰ্তমান আৰক্ষীৰ জিম্মাত আছে মহানগৰীৰ মেগজিনত এই ঘটনা সংঘটিত হৈছে পত্নীক চোকা অস্ত্ৰৰে আক্ৰমণৰ ঘটনা ডাৰে ওপৰ্যপৰি ঘপিয়াই স্বামীয়ে পলায়ন কৰে নিজ কৰ্মৰ পৰা উভতি আহি থাকোঁতে আক্ৰমণ ৰাজপথতে স্বামীয়ে ডাৰে ঘপিয়াই পত্নীক সংকটজনক অৱস্থাত মহিলাগৰাকীক হস্পিটেলত ভৰ্তি কৰা হৈছে আমাৰ সাংবাদিক অজয় বৰ্মন ফোন লাইনত আছে অজয় মহিলাগৰাকীৰ বৰ্তমান অৱস্থা কেনেকুৱা আৰু স্বামীগৰাকীয়ে কি স্বীকাৰোক্তি আগবঢ়াইছে অহনিকা প্ৰাঞ্জল সোমবাৰে বিয়লি ভাগত মহানগৰীৰ যি মেগজিন নুনবেথানৰ অন্তৰ্গত যি মেগজিন আছে এই মেগজিনত এক সঞ্চালকৰ ঘটনা সংঘটিত হৈছে পত্নীয়ে নিজৰ কৰ্মস্থানৰ পৰা ঘৰলৈ উভতি আহি থকাৰ সময়তে স্বামীয়ে জন টুমুং নামৰ যি স্বামী সেই স্বামীয়ে তেওঁক আগচি ধৰে এখন হাতত তেওঁ ডাও লৈ থাকে আৰু ডাওখনেৰে তেওঁ উপৰ্যুপৰি আক্ৰমণ কৰে নিজ পত্নীক আৰু লগে লগে পত্নীয়ে ধৰাশায়ী হৈ মাটিত বাগৰি পৰে লগে লগে স্থানীয় লোক আহে কিন্তু সেই স্থানৰ পৰা জন টুমুং যি স্বামী জন টুমুঙে পলায়নৰ চেষ্টা কৰে যদিও কিছু দূৰ খেদি স্থানীয় লোকে তেওঁক আটক কৰে আৰু ইতিমধ্যে নুনমাটি আৰক্ষীৰ হাতত তেওঁক গতাই দিয়া হৈছে কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই তেওঁলোকৰ সংঘাতৰ মূল কাৰণ নিশ্চয়কৈ এটা কথা কব লাগিব যিহেতুকে আৰক্ষীয়ে তেওঁক আটক কৰিছে আৰু আৰক্ষীয়ে ইতিমধ্যে সোধপোছ তেওঁলোক চলাইছে তদন্ত অব্যাহত ৰাখিছে গতিকে আৰক্ষীৰ তদন্তৰ পৰৱৰ্তী পৰ্যায়ত হয়তো গম পোৱা যাব কিন্তু এনেদৰে মহানগৰীৰ ৰাজপথৰ মাজমজিয়াত এনেদৰে গধূলি ভাগতে এনেকুৱা ঘটনা সংঘটিত হোৱা তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে সমগ্ৰ অঞ্চলজুৰি আৰু জানিব পৰা মতে তেওঁলোক কিন্তু বীৰকুচিত থাকে কিন্তু তেওঁলোকৰ সংঘাতৰ মূল কাৰণ এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই প্ৰাঞ্জল ধন্যবাদ অজয় পুনৰ আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি গুলিচালনা দেওবাৰে ফ্লোৰিডাত গল্ফ খেলি থকাৰ সময়তে ট্ৰাম্পলৈ গুলিওৱাৰ চেষ্টা দুৰ্বৃত্তৰ এই ঘটনাৰ লগত জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে আমেৰিকাৰ সিক্ৰেট সাৰ্ভিস নিৰাপত্তাৰক্ষীয়ে পুনৰ ডোনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা গল্ফ খেলি থকা ট্ৰাম্পলৈ গুলিওৱাৰ চেষ্টা দুৰ্বৃত্তৰ দুমাহৰ ভিতৰত ট্ৰাম্পৰ ওপৰত দ্বিতীয়টো আক্ৰমণ পেনসিলভেনিয়াৰ পাছত এবাৰ ওয়েস্ট প্লাম বিছত আক্ৰমণ সমাগত আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে ৰিপাব্লিকান পাৰ্টি ডোনাল্ড ট্ৰাম্পক দ্বিতীয়বাৰৰ বাবে দ্ৰুবিত কৰিলে হত্যাৰ ব্যৰ্থ প্ৰচেষ্টা দেওবাৰে আমেৰিকাৰ ফ্লোৰিডাত ট্ৰাম্পক হত্যাৰ চেষ্টা কৰিলে এটা দ্ৰুবিত ফ্লোৰিডাৰ ওয়েস্ট প্লাম বিছত ডোনাল্ড ট্ৰাম্পক গল্ফ ক্লাবৰ সমীপত গুলীচালনা কৰিছিল দ্ৰুবিতটোৱে ট্ৰাম্পে গল্ফ ক্লাবটোত খেলি থকা সময়ত হোৱা গুলীচালনাক এফবিআই ট্ৰাম্পক হত্যাৰ চেষ্টা বুলি অভিহিত কৰিছে গল্ফ ক্লাবলে ৰাইফল টোৱাই থকা অৱস্থাত এটা দ্ৰুবিতক সিক্ৰেট সাৰ্ভিসৰ নজৰত পৰে সিক্ৰেট সাৰ্ভিসে অপেন ফায়াৰ কৰাত দ্ৰুবিতটোৱে ৰাইফল তাতেই পেলাই এখন বাহনত উঠি পলায়ন কৰে পৰৱৰ্তী সময়ত ফ্লোৰিডাৰ সমীপত আক্ৰমণকাৰী গ্ৰেপ্তাৰ কৰে স্থানীয় আৰক্ষী দ্ৰুবিতটোৰ নাম ৰিয়ান হুইছলে ৰুট বয়স 58 বছৰ নৰ্থ কাৰ্লোনা গ্ৰীণবাৰ্ছৰ বাসিন্দা ৰিয়ান পেছাত এজন শ্ৰমিক ইনৱেষ্ট প্লাম বিছত থকা ট্ৰাম্প ইণ্টাৰনেশ্যনেল গল্ফ ক্লাবৰ সমীপত এটা ৰাইফল উদ্ধাৰ হৈছে ঘটনাৰ পাছতে ট্ৰাম্পে নিজে সুৰক্ষিত থকা বুলি সদৰি কৰিছে এনে ঘটনাই মুখ স্তব্ধ কৰিব নোৱাৰে নিৰ্বাচনী প্ৰচাৰো ধমকি নৰয় মই আত্মসমৰ্পণ নকৰোঁ উল্লেখযোগ্য যে দুমাহ পূৰ্বেও ট্ৰাম্পৰ নিৰ্বাচনী সভাৰ মাজতে দ্ৰুবিতই ট্ৰাম্পক হত্যাৰ চেষ্টা চলাইছিল ট্ৰাম্পৰ কাণত গুলীয়ে স্পৰ্শ কৰিছিল কাণে কাণ মাৰি ৰক্ষা পৰিছিল ট্ৰাম্প ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট সময় হৈছে ত্ৰিবাত্ৰী পাবি দেলৱাৰ নমস্কাৰ